এই ঠাইতে শ্বুটিং হয়েছিল আর আমি তেতিয়া পিসিডি বা সিডির জড়িয়ে দিয়ে রাস্তাটোর গানের ভিডিও দেখাব। এই রাস্তাটো একদম খুব বেয়া আছিল, অতি এনেকুৱা এটা বস্তু যাক পাহৰিম বুলিও পাহৰিব নোৱাৰি, তাক এৰিও থাকিব নোৱাৰি। ঠিক সেনেধৰণে মই এটা ঠাইত গৈছিলোঁ, মানে আমাৰ কাষৰে হয়, বহুদিন যোৱা নাছিলোঁ। আৰু আপোনালোকে জানে যে মোৰ ভিডিঅ'বিলাক প্ৰায় জংগল টাইপত বা গাঁৱলীয়া পৰিৱেশত ভিডিঅ'বিলাক প্ৰস্তুত কৰিবলৈ মই চেষ্টা কৰোঁ। কিন্তু কথাটো হ'ল কি, এটা এনেকুৱা দিন আছিল য'ত এখন চিনেমা বা এটা গান শ্বুটিং হোৱাৰ লগে লগে গাঁৱৰ সকলো মানুহে গৈছিল। কিন্তু আমিও ঠিক সেনেদৰে 4 কিলোমিটাৰমান দূৰত আমাৰ তাতে এটা গানৰ শ্বুটিং হৈছিল আৰু ঠাইখিনি গোৱা ৰিজৰ্টৰ কাষত। কিন্তু কথাটো হ'ল কি, সেই জেগাখিনিত আজি গ'লোঁ আৰু দেখিলোঁ কিছু কিছু পৰিৱৰ্তন হ'ল, কিছু কিছু বহুত কিবা কানি দেখা হ'ল। গতিকে আজি মই অতীত সুঁৱৰি সেই ঠাইখিনিত মই এইটোকে গৈছিলোঁ, তাৰে এটা ক্লিপ কৰি আনিছোঁ, সেইটো আপোনালোকক দেখাম বুলি ভাবিছোঁ। আৰু লগতে কোনটো গান শ্বুটিং হৈছিল তাকো দেখাম বুলি ভাবিছোঁ, আৰু আগতে পথটো কেনেকুৱা হৈছে আছিল আৰু এতিয়া কেনেকুৱা পৰিৱৰ্তন হৈছে সেইখিনিও মই দেখাম বুলি ভাবিছোঁ। গতিকে আমি অতীতক বাদ দি নতুন জন্ম নহয়, সেই গানটো 2007-08 মানত শ্বুটিং হৈছিল নেকি, ময়ো সেই শ্বুটিঙৰ শেষত, কাৰণ আমাৰ তাতে 3-4 কিলোমিটাৰমান দূৰ যিহেতুকে মোৰ অলপ দেৰি হ'ল, গতিকে ভালদৰে গানটো দেখা নাপালোঁ। গতিকে তেখেতলোকক কিন্তু অলপ দেখা পালোঁ, বহুত হেঁপাহ থাকি আছিল তেতিয়া, এতিয়াও আছে বাৰু। সেয়ে আহকচোন যাওক, এই ঠাইতে শ্বুটিং হৈছিল আৰু আমি তেতিয়া VCD বা CD জৰিয়তে দিয়ে আমি ভিডিঅ'সমূহ চাবলৈ পাইছিলোঁ। এই ঠাইখিনিলৈ আহিলোঁ, এই ঠাইখিনিত মোৰ পুৰণি স্মৃতি কিছুমান মনত আছে, ইমান ভাল লাগে, আপোনালোকে বিশ্বাস কৰে যদি ভাল লাগিছিল। এই জেগাখিনিত আজিৰ পৰা মোটামুটি ধৰক 15-16 বছৰমান আগতে 2007-08 গানৰ শ্বুটিং হৈছিল ইয়াতে। ধৰি লওক আপোনালোকৰ তাতে এনেকুৱা ধৰণৰ ঠাই থাকিব পাৰে, আপোনালোকে কমেণ্ট কৰি জনাবচোন। শ্বুটিং হৈছিল সেই গানটো মই আপোনালোকক স্ক্ৰীণত দেখুৱাই দিম বাৰু, আগতে ঠাইখিনি চাওকচোন নাজাৰাটো। এইটো কিবা চিমনি কিহৰো আমাৰ, আৰু সেইবিলাক যে দেখিছে আগতে ঘৰ নাছিল, এই ৰাস্তাটোৰ গানৰ ভিডিঅ' দেখাব। এই ৰাস্তাটো একদম খুব বেয়া আছিল, গানটোৰ পিছফালে থকা পথটোৱে সেইটোৱে এইটো পথ, এতিয়া এনেকুৱা ধৰণৰ পৰিৱৰ্তন হৈছে। এনেকুৱা ধৰণৰ ঠাইবিলাকত আহি মই ভিডিঅ' বনাই ভাল পাওঁ, আৰু আপোনালোকক স্ক্ৰীণত লগাই দিছোঁ যে ৰবি শৰ্মা আৰু আইমী বৰুৱা অহা সেই গানটো যিটো গানত অভিনয় কৰিছিল, সেই গানটো মই স্ক্ৰীণত আপোনালোকক অকণমান দেখুৱাই দিছোঁ, বেছি দেখুৱাব নোৱাৰিম, কপিৰাইট আহিব পাৰে। গতিকে আপোনালোকক মই এটা কথা ক'বলৈ পাই সুখী হৈছোঁ, যিহেতুকে মই গাঁৱৰ ল'ৰা, মই গাঁৱত এনেকুৱা ধৰণৰ ঠাইবিলাকত থাকি ভাল পাওঁ। গতিকে আপোনালোকে এই ঠাইসমূহৰ ভিডিঅ' চাই যদি ভাল পায় এটা লাইক কৰিব, আৰু কলাকে ছাবস্ক্ৰাইব বুলি এটা হেৰি আছে সেইটো টিপি প্ৰেছ কৰিব, আৰু যদি আপোনালোকক চবতকৈ আগত মোৰ ভিডিঅ' লাগে, এটা যদি ঘণ্টাৰ ছবি আছে ঘণ্টাটোত মাৰি দিয়ক, এটা তাতে এবাৰ দবাই দিয়ক, আপোনালোকে মোৰ ভিডিঅ'বিলাক চবতকৈ সকলোতকৈ আগে পাই যাব, টেনশ্যন ল'ব নালাগে। আৰু মই গাঁৱৰ ল'ৰা যিহেতুকে গাঁৱত থাকি ভাল পাওঁ, গতিকে গাঁৱৰ পৰিৱেশ কিছুমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এতিয়া বৰ্তমান ৰাস্তা পথ পদূলি সকলো পকীকৰণ হৈ গ'ল, আগতে যেতিয়া মই আহিছিলোঁ বিশ্বাস কৰিছোঁ এই ৰাস্তাটোত একদম অৱস্থা নাছিল। এই আপোনালোকে গানৰ ভিডিঅ'টোত দেখা পাব, আৰু 10-15 বছৰ আগতে মই আহিছিলোঁ, তাৰ আগত সেনেকৈ অহা নাছিলোঁ বা আহিলেও ইফালে ইমান এটা গুৰুত্ব দি চোৱা নাছিলোঁ, কিন্তু মই গুৰুত্ব দিব লাগিব। আৰু মোৰ ভাল লগাটো আপোনাৰ লগত ভাল লগা হয়নে নহয় কমেণ্ট কৰি জনাব। ধন্যবাদ, আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিলোঁ।